नमस्कार बंधु बान्धवी सकल, मैं शुभम आपनलोक स्वागतम जानाइछो मोर चैनल लर्निंग सिविललै। बंधु सकल, आज भिडियोत आमी आसामिस लिटरेचर सीरीज टोर पार्ट टू डिस्कस करिम, जोत अखमिया साहित्यर उपरत आरु 20टा इम्पर्टेन्ट क्वेश्चन्स आमी डिस्कस करिम। এই সিরিজটোৰ ফার্স্ট পার্টত আমি অসমীয়া সাহিত্যৰ 20টা ইম্পর্টেন্ট এমসিকিউ ডিসকাস কৰিছো। আপোনালোকে যদি সেই ভিডিওটো এতিয়ালৈকে চোৱা নাই তেনেহলে সেই ভিডিওটো নিশ্চয় চাব। সেই ভিডিওটোৰ লিংক মই ডেসক্রিপশনত দি দিম, নহলে আপোনালোকে ওপৰৰ আই বাটনত ক্লিক কৰিও সেই ভিডিওটো চাব পাৰিব। আৰু আজিৰ ভিডিওটো একেবাৰে শেষলৈকে চাব, কাৰণ এই কোৱেশ্চনছ কিটা আপোনালোকৰ আগন্তুক আসাম গভৰ্ণমেণ্টৰ যিমান এক্সাম আহি আছে সেই গোটেইকেইটাৰ কাৰণে যথেষ্ট ইম্পর্টেন্ট হ'ব। আৰু যদি ভিডিওটো ভাল লাগে তেনেহলে লাইক কৰি দিব আৰু নিজৰ বন্ধুসকলৰ মাজত শ্বেয়াৰ কৰি দিব। আৰু এনেকৈয়ে বিভিন্ন গভৰ্ণমেণ্ট এক্সামৰ কাৰণে জি কে কাৰেণ্ট এফেয়াৰ্ছ আৰু চিভিল ইঞ্জিনিয়াৰিঙৰ ভিডিঅ'ছ পাবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব, যাতে মই যেতিয়াই নেক্সট ভিডিঅ' আপলোড কৰোঁ তাৰ ন'টিফিকেশ্যন আপোনালোকে পাই যায়। আৰু আজিৰ ভিডিঅ'টোৰ PDF ফাইলৰ লিংক মই ডেছক্ৰিপশ্যনত দি দিম, তাৰ পৰা আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব। তেনেহলে বলক আৰু দেৰি নকৰাকৈ আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। কোৱেশ্যন নম্বৰ ওৱান, হু ইজ দ্য অথৰ অফ দ্য বুক সিৰাজ? সিৰাজ গ্ৰন্থখনৰ ৰচক কোন আছিল? অপশ্যন এ হীৰেণ গোহাঁই, অপশ্যন বি ফণী শৰ্মা, অপশ্যন চি হোমেন বৰগোহাঁই, অপশ্যন ডি তিলোত্তমা মিশ্ৰা। তেওঁৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন বি ফণী শৰ্মাই 1967 চনত সিৰাজ গ্ৰন্থখন ৰচনা কৰিছিল। কোৱেশ্যন নম্বৰ টু, ফাৰ্ষ্ট এছএমএছ মেগাজিন ফৰ এল্ডাৰলি পিপল, বয়োজ্যেষ্ঠ লোকসকলৰ বাবে প্ৰকাশ পোৱা প্ৰথম অসমীয়া আলোচনীখনৰ নাম কি? অপশ্যন এ বিন্দু, অপশ্যন বি লৰাবন্ধু, অপশ্যন চি উদ্দীপন, অপশ্যন ডি নৱযুগ। তেওঁৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন চি উদ্দীপন। এইখনৰ সম্পাদক আছিল প্ৰফুল্ল চন্দ্ৰ বৰুৱা আৰু এইখন 2008 চনত প্ৰথমবাৰ প্ৰকাশ পাইছিল। কোৱেশ্যন নম্বৰ থ্ৰী, হু ইজ দ্য এডিটৰ অফ দ্য ফাৰ্ষ্ট এছএমএছ উইকলি মেগাজিন নৱযুগ, প্ৰথম অসমীয়া সাপ্তাহিক আলোচনী নৱযুগৰ সম্পাদক কোন আছিল? অপশ্যন এ বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য, অপশ্যন বি কমলালয়া কাকতি, অপশ্যন চি চন্দ্ৰপ্ৰসাদ শইকীয়া, অপশ্যন ডি নীলমণি ফুকন। তেওঁৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন এ বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য 1963 চনত প্ৰথমবাৰৰ বাবে অসমীয়া সাপ্তাহিক আলোচনী নৱযুগ প্ৰকাশিত কৰিছিল। কোৱেশ্যন নম্বৰ ফ'ৰ, হু ৰিচিভ দ্য সাহিত্য একাডেমী এৱাৰ্ড ফৰ দ্য বুক কাইলৈৰ দিনটো আমাৰ হ'ব ইন 2018? কাইলৈৰ দিনটো আমাৰ হ'ব এই গ্ৰন্থখনৰ বাবে 2018 চনত কোনে সাহিত্য একাডেমী বঁটা লাভ কৰিছিল? অপশ্যন এ কুল শইকীয়া, অপশ্যন বি কবিন ফুকন, অপশ্যন চি জয়ন্ত মাধৱ বৰা, অপশ্যন ডি সনান্ত তান্তি। তেওঁৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন ডি সনান্ত তান্তিয়ে কাইলৈৰ দিনটো আমাৰ হ'ব এই গ্ৰন্থখনৰ বাবে 2018 চনত সাহিত্য একাডেমী বঁটা লাভ কৰিছিল। কোৱেশ্যন নম্বৰ ফাইভ, হু ইজ ইলেক্টেড এজ দ্য প্ৰেচিডেণ্ট অফ আসাম সাহিত্য সভা ইন 2020? 2020 চনত অসম সাহিত্য সভাৰ প্ৰেচিডেণ্ট হিচাপে কাক নিৰ্বাচিত কৰা হৈছে? অপশ্যন এ ডক্টৰ পৰমানন্দ ৰাজবংশী, অপশ্যন বি কুলধৰ শইকীয়া, অপশ্যন চি ইমৰাণ শ্বাহ, অপশ্যন ডি ধ্ৰুৱজ্যোতি বৰা। তেওঁৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন বি কুলধৰ শইকীয়াক 2020 চনত অসম সাহিত্য সভাৰ সভাপতি হিচাপে নিৰ্বাচিত কৰা হৈছে। কোৱেশ্যন নম্বৰ ছিক্স, হু ইজ নোন এজ জ্ঞানমালিনীৰ কবি? জ্ঞানমালিনীৰ কবি নামেৰে কাক জনা যায়? অপশ্যন এ প্ৰসন্নলাল চৌধুৰী, অপশ্যন বি দেৱেশ্বৰ শৰ্মা, অপশ্যন চি মফিজুদ্দিন আহমেদ হাজৰিকা, অপশ্যন ডি যতীন্দ্ৰনাথ দুৱৰা। তেওঁৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন চি মফিজুদ্দিন আহমেদ হাজৰিকাক জ্ঞানমালিনীৰ কবি নামেৰে জনা যায়। কোৱেশ্যন নম্বৰ ছেভেন, হু ইজ নোন এজ দ্য চিফ আৰ্কিটেক্ট অফ নিউ এজ এছএমএছ কালচাৰ? নতুন যুগৰ অসমীয়া সংস্কৃতিৰ চিফ আৰ্কিটেক্ট বুলি কাক জনা যায়? অপশ্যন এ বিষ্ণুপ্ৰসাদ ৰাভা, অপশ্যন বি জ্যোতিপ্ৰসাদ আগৰৱালা, অপশ্যন চি লক্ষ্মীনাথ বেজবৰুৱা, অপশ্যন ডি অম্বিকাগিৰি ৰায় চৌধুৰী। তেওঁৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন বি জ্যোতিপ্ৰসাদ আগৰৱালাক নিউ এজ আছামিজ কালচাৰৰ চিফ আৰ্কিটেক্ট বুলি জনা যায়। কোৱেশ্যন নম্বৰ এইট, হু ইজ ছেড টু বি দ্য লাষ্ট ৰোমাণ্টিক পয়েট ইন আছামিজ? অসমৰ শেষ ৰোমাণ্টিক কবি বুলি কাক জনা যায়? অপশ্যন এ দেৱকান্ত বৰুৱা, অপশ্যন বি নৱকান্ত বৰুৱা, অপশ্যন চি হেমচন্দ্ৰ বৰুৱা, অপশ্যন ডি পাৰ্বতী প্ৰসাদ বৰুৱা। তেওঁৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন এ দেৱকান্ত বৰুৱাক অসমৰ শেষ ৰোমাণ্টিক কবি বুলি জনা যায়। কোৱেশ্যন নম্বৰ নাইন, জোনাকী ৱাজ ফাৰ্ষ্ট পাব্লিছড ইন দ্য ইয়াৰ? কোন চনত জোনাকী প্ৰথমবাৰৰ বাবে প্ৰকাশিত হৈছিল? অপশ্যন এ 1932, অপশ্যন বি 1934, অপশ্যন চি 1936, অপশ্যন ডি 1938। তেওঁৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন চি 1936 চনত প্ৰথমবাৰৰ বাবে জোনাকী প্ৰকাশিত হৈছিল। কোৱেশ্যন নম্বৰ টেন, হু ইজ নোন এজ দ্য ফাদাৰ অফ আছামিজ শ্বৰ্ট ষ্টৰী? অসমীয়া চুটিগল্পৰ জনক বুলি কাক কোৱা হয়? অপশ্যন এ হেমচন্দ্ৰ বৰুৱা, অপশ্যন বি ৰজনীকান্ত বৰদলৈ, অপশ্যন চি লক্ষ্মীনাথ বেজবৰুৱা, অপশ্যন ডি ৰাধাগোবিন্দ বৰুৱা। তেওঁৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন চি লক্ষ্মীনাথ বেজবৰুৱাক অসমীয়া চুটিগল্পৰ জনক বুলি কোৱা হয়। কোৱেশ্যন নম্বৰ ইলেভেন, যাত্ৰিকৰ যাত্ৰা দ্য ট্ৰান্সলেশ্যন অফ জন বানিয়ানছ পিলগ্ৰিমছ প্ৰগ্ৰেছ পাব্লিছড ইন অৰুণোদয় ইন জন বানিয়ানৰ পিলগ্ৰিমছ প্ৰগ্ৰেছৰ অসমীয়া অনুবাদ যাত্ৰিকৰ যাত্ৰা কোন চনত অৰুণোদয়ত প্ৰকাশ পাইছিল?
অপশন এ 1851, অপশন বি 1853, অপশন সি 1863, অপশন ডি 1865। তাৰ শুদ্ধ উত্তৰটো হ'ল অপশন এ 1851ত যাত্ৰীকৰ যাত্ৰা অৰুণোদয় আলোচনীত প্ৰকাশিত হৈছিল। কোৱেশ্যন নম্বৰ 12, ফাৰ্ষ্ট এছএমএছ সনেট প্ৰিয়তমাৰ চিঠি ইজ ৰিটেন বাই, প্ৰথম অসমীয়া সনেট প্ৰিয়তমাৰ চিঠি কোনে লিখিছিল? অপশ্যন এ হিতেশ্বৰ বৰবৰুৱা, অপশ্যন বি লক্ষ্মীনাথ বেজবৰুৱা, অপশ্যন চি চন্দ্ৰকুমাৰ আগৰৱালা, অপশ্যন ডি হেমচন্দ্ৰ গোস্বামী। তাৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন ডি হেমচন্দ্ৰ গোস্বামীয়ে প্ৰথম অসমীয়া সনেট প্ৰিয়তমাৰ চিঠিখন লিখিছিল। কোৱেশ্যন নম্বৰ 13, ফাৰ্ষ্ট এছএমএছ নভেল ফৰ চিলড্ৰেন ইজ, শিশুসকলৰ বাবে ৰচনা কৰা প্ৰথম অসমীয়া উপন্যাসখনৰ নাম কি আছিল? অপশ্যন এ ভানুমতী, অপশ্যন বি পাতালপুৰী, অপশ্যন চি লৰাবন্ধু, অপশ্যন ডি মিৰি জীয়ৰী। তাৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন বি পাতালপুৰী। এইখন হৰগোবিন্দ শৰ্মাদেৱে লিখিছিল। কোৱেশ্যন নম্বৰ 14, ফাৰ্ষ্ট এছএমএছ প্লে ট্ৰান্সলেটেড ফ্ৰম সংস্কৃত ৱাজ, সংস্কৃতৰ পৰা অনুবাদ কৰা প্ৰথম অসমীয়া নাটকখনৰ নাম কি আছিল? অপশ্যন এ ধৰ্মপুস্তক, অপশ্যন বি অভিমন্যুবধ, অপশ্যন চি শকুন্তলা, অপশ্যন ডি বিনবৰাগী। তাৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন চি শকুন্তলা নামৰ নাটকখন লম্বোদৰ বৰাই সংস্কৃতৰ পৰা অসমীয়ালৈ অনুবাদ কৰিছিল। কোৱেশ্যন নম্বৰ 15, হু ৱন দ্য মুনীন বৰকটকী এৱাৰ্ড 2019, 2019 চনত মুনীন বৰকটকী এৱাৰ্ড কোনে পাইছে? অপশ্যন এ ডক্টৰ দেৱভূষণ বৰা, অপশ্যন বি অংকুৰ ৰঞ্জন ফুকন, অপশ্যন চি মনোৰঞ্জন বৰী, অপশ্যন ডি বোথ বি এন চি। তাৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন ডি বোথ বি এন চি। অংকুৰ ৰঞ্জন ফুকন আৰু মনোৰঞ্জন বৰী এই দুয়োজনেই 2019 চনত মুনীন বৰকটকী এৱাৰ্ড পাইছে। কোৱেশ্যন নম্বৰ 16, হু ৰিচিভ দ্য সাহিত্যাচাৰ্য টাইটেল ইন 2019, 2019 চনত সাহিত্যাচাৰ্য উপাধি কাক প্ৰদান কৰা হৈছিল? অপশ্যন এ ডক্টৰ পৰাগ কুমাৰ ভট্টাচাৰ্য, অপশ্যন বি শ্ৰী নৰেন্দ্ৰ পাদুন, অপশ্যন ডি শ্ৰী মাহবুবুল হক, অপশ্যন ডি বোথ এ এন বি। তাৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন ডি বোথ এ এন বি। ডক্টৰ পৰাগ কুমাৰ ভট্টাচাৰ্য আৰু শ্ৰী নহেন্দ্ৰ পাদুনক 2019 চনত সাহিত্যাচাৰ্য উপাধি প্ৰদান কৰা হৈছে। কোৱেশ্যন নম্বৰ 17, হু ইজ দ্য প্ৰেজেণ্ট প্ৰেচিডেণ্ট অফ বড়ো সাহিত্য সভা, বড়ো সাহিত্য সভাৰ বৰ্তমানৰ সভাপতি কোন? অপশ্যন এ তাৰেণ বড়ো, অপশ্যন বি প্ৰশান্ত বড়ো, অপশ্যন চি ডক্টৰ কামেশ্বৰ ব্ৰহ্ম, অপশ্যন ডি কমলাকান্ত মুছাহাৰী। তাৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন এ তাৰেণ বড়ো বৰ্তমান বড়ো সাহিত্য সভাৰ সভাপতি হয়। কোৱেশ্যন নম্বৰ 18, হু ইজ নোন এজ সাহিত্য ৰত্ন, সাহিত্য ৰত্ন নামেৰে কাক জনা যায়? অপশ্যন এ লক্ষ্মীৰাম বৰুৱা, অপশ্যন বি লক্ষ্মীনাথ বেজবৰুৱা, অপশ্যন চি চন্দ্ৰধৰ বৰুৱা, অপশ্যন ডি গজেন বৰুৱা। তাৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন চি চন্দ্ৰধৰ বৰুৱাক সাহিত্য ৰত্ন নামেৰে জনা যায়। কোৱেশ্যন নম্বৰ 19, হু ইজ দ্য অথৰ অফ দ্য নভেল জীৱনৰ বাটত, জীৱনৰ বাটত নামৰ উপন্যাসখনৰ ৰচক কোন? অপশ্যন এ ডক্টৰ সত্যনাথ শৰ্মা, অপশ্যন বি ৰজনীকান্ত বৰদলৈ, অপশ্যন চি বীৰিঞ্চি কুমাৰ বৰুৱা, অপশ্যন ডি ৰচনা বৰুৱা। তাৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন চি বীৰিঞ্চি কুমাৰ বৰুৱাদেৱে জীৱনৰ বাটত নামৰ উপন্যাসখন লিখিছিল। কোৱেশ্যন নম্বৰ 20, হুইচ পয়েটছ পেন নেম ৱাজ এখুদ ককাইদেউ, কোনজন কবিৰ পেন নেম এখুদ ককাইদেউ আছিল? অপশ্যন এ ইমৰাণ শ্বাহ, অপশ্যন বি নৱকান্ত বৰুৱা, অপশ্যন চি দেৱকান্ত বৰুৱা, অপশ্যন ডি সত্যনাথ বৰা। তাৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন বি নৱকান্ত বৰুৱাই এখুদ ককাইদেউৰ নামেৰে কবিতা ৰচনা কৰিছিল। তেনেহ'লে বন্ধুসকল, আজিৰ ভিডিঅ'ত ইমানেই। যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক কৰি দিব আৰু নিজৰ বন্ধুসকলৰ মাজত শ্বেয়াৰ কৰি দিব। আৰু এনেকৈয়ে বিভিন্ন গভৰ্ণমেণ্ট এক্সামৰ কাৰণে জি কে, কাৰেণ্ট এফেয়াৰ্ছ আৰু চিভিল ইঞ্জিনিয়াৰিঙৰ ভিডিঅ'ছ পাবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। তেনেহ'লে পৰৱৰ্তী ভিডিঅ'ত আকৌ লগ পাম। তেতিয়ালৈকে ষ্টে ইনডোৰ, ষ্টে ছেফ এণ্ড কিপ লাৰ্ণিং উইথ লাৰ্ণিং চিভিল। আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ।